প্ৰতিদিনে অধিক ৰহস্যঘন হৈ পৰিছে ঢকুৱাখানাৰ হত্যাকাণ্ড। আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ চিহ্নমুণ্ডৰ সন্ধান। আৰক্ষীয়ে বিচাৰি আছে সুনীল গগৈ। সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীল গগৈ। ঘটনাত জড়িত আছে তৃতীয় পক্ষ। কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে। এনেই সাধাৰণ এটা মানুহে এনেকে আমাৰ ভাইটিয়ে হওক এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও এনেকে। মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে, জ্বলি একেবাৰে শেষেই হৈ গ'ল। তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগে, ক'ৰবাত নি হ'লেও মাৰিছেগে, তেনেকুৱা যেনেই মোৰ ডাউট হয়। এই চাঞ্চল্যকৰ ঘটনাত কোনো তৃতীয় পক্ষ জড়িত আছে বুলি অভিযোগ কৰিছে সুনীল গগৈৰ ভাতৃয়ে। সুনীল গগৈৰ ভাতৃ মতে তেওঁৰ ককায়েকক কোনোবাই হত্যা কৰিছে, জাহাংগীৰক কাটি মাৰি পেলালে আৰু লগতে আমাৰ দাদাকো হত্যা কৰিছে। আৰক্ষীয়ে এতিয়া আমাকহে হাৰাশাস্তি কৰিছে এই অভিযোগ সুনীলৰ ভাতৃৰ। এইখিনি কথাই সুধি আছে কি সুধিছে এনে বা ইমান 7-8 ঘণ্টা একেখিনি কথাই সুধিবনে কিভাবে? একেখিনি কথাই সুধি আছে, বৰ বেছি ইমান সুধপোছো কৰা নাই, মানে প্ৰথম সুধে তাৰপৰা আকৌ মাজে মাজে সুধে, এনেকে একেখিনি কথাই। উল্লেখ্য যে পূৰ্বে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰিছিল তৃতীয় পক্ষৰ কথা। মই সদায় কৈয়ে আছো, আৰু যদি জাহাংগীৰ হয় জাহাংগীক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওকি। মোৰ মানুহজনী কিবা কৰিছে দুখী হয় তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক। যদি জানে তেওঁ উলিয়াব পৰা নাই, কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে, তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত। যদি সুনীলৰ পত্নী আৰু ভাতৃৰ ভাষ্য সত্য হয় তেন্তে সুনীল গগৈৰ মৃতদেহ ক'ত? যদি আৰক্ষীৰ ভাষ্য সত্য তেন্তে সুনীল গগৈৰ সন্ধান উলিওৱাত কিয় ব্যৰ্থ হৈছে আৰক্ষী? লক্ষণীয়ভাৱে স্থানীয় লোকে একো ৱাদিহ পোৱা নাই এই ঘটনাৰ। কৌতূহলে সীমা চেৰাই গৈছে সকলোৰে। বিবেচনা কৰি মই অপাৰ আৰু কি ডেড বডি চোৱাৰ পাছত মই তেওঁলোকৰ ঘৰলৈ আহিছোঁ। ঘৰলৈ আছে, মই প্ৰশাসনলৈ লগালগ ফোন কৰিছোঁ, তাৰপাছতে মই প্ৰশাসনৰ লগতে জড়িত আছোঁ। উল্লেখ্য যে 29 মে'ৰ পৰা সন্ধানহীন হৈ আছিল জাহাংগীৰ। তথ্যমতে গুৱাহাটীৰ পৰা 27 মে'ত ঢকুৱাখানালৈ গৈছিল সুনীল গগৈ। আৰক্ষীৰ তথ্যমতে 1 জুনৰ সন্ধিয়ালৈকে সুনীল গগৈৰ ঘৰৰ আশে পাশে পোৱা গৈছে জাহাংগীৰৰ মোবাইলৰ অন্তিম লোকেশ্যন। 1 জুনৰ নিশাই হৈছে হত্যাকাণ্ড। আৰক্ষীৰ মতে সেইদিনা নিশাৰ পৰাই পলাতক হৈ আছিল সুনীল গগৈ। আৰক্ষীৰ তদন্ত জোৰদাৰ গতিত চলি আছে, অতি সোনকালে হয়তো পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাস, News18 অসম নৰ্থ ইষ্ট।